দৰঙী কলাকৃষ্টি উন্নয়ন সংঘৰ দৰঙী হিৰুমণি বঁটা প্ৰদান। চাৰিগৰাকী লোকশিল্পীলৈ এই বঁটা প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি বঁটা প্ৰদান। লগতে প্ৰদৰ্শন কৰা হয় আপুৰুগীয়া দৰঙী লোককৃষ্টিসমূহ। অনুষ্ঠানত বন্তি প্ৰজ্বলন কৰে সংঘৰ প্ৰতিষ্ঠাপক সহকাৰী সম্পাদক নীলকান্ত চহৰীয়াই। ছিপাঝাৰৰ বিধায়ক পৰমানন্দ ৰাজবংশীয়ে মুকলি কৰা কৃষ্টি প্ৰদৰ্শন অনুষ্ঠানত মুখপত্ৰ দৰঙী উন্মোচন কৰে জিলা উপায়ুক্ত প্ৰণৱ কুমাৰ শৰ্মাই। জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া ৰমেন মালাকাৰ, আৰক্ষী অধীক্ষক ৰাজমোহন ৰায়, জিলা পৰিষদৰ কাৰ্যবাহী অভিযন্তা ভৱেন বৰ্মন আদি কৰি বিশিষ্ট ব্যক্তি আৰু দৰং ওদালগুৰিৰ 300+ লোকশিল্পীৰ উপস্থিতিত প্ৰদান কৰা হয় দৰঙী হিৰুমণি বঁটা। লোকশিল্পী কোমল চন্দ্ৰ নাথ, ইদ্ৰিছ আলী, দুলু বড়ো, ধনমালা দেৱীলৈ আগবঢ়োৱা হয় এই বঁটা। নিউজ ডেস্ক ৰিপৰ্ট, সংবাদ ডিজিটেল। আটাইকে মই প্ৰথমতে অভিনন্দন জ্ঞাপন কৰিছোঁ দৰঙী কলাকৃষ্টি উন্নয়ন সংঘ, দৰঙীয়াৰ লোকশিল্পীসকলৰ প্ৰাণৰ অনুষ্ঠান, আত্মাস্বৰূপ। আৰু এই আত্মাস্বৰূপ দৰঙী কলাকৃষ্টি উন্নয়ন সংঘৰ আজি এটা মহান কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ। আৰু এই কাৰ্যসূচীটো হৈছে আমি দৰঙৰ যি লোককলাকৃষ্টি, এই লোককলাকৃষ্টিৰ সৈতে সম্পৃক্ত যিয়ে মাটিৰ গুণ থকা শিল্পী, তেনেকুৱা আমি চাৰিগৰাকী লোকশিল্পীক দৰঙী হিৰুমণি বঁটাৰে বিভূষিত কৰিছোঁ। এয়া প্ৰথম পদক্ষেপ। আৰু সেই চাৰিগৰাকী লোকশিল্পী হৈছে নাগাৰা নামৰ দুলুৰাম বড়ো, আইন নামৰ আমাৰ মঙলদৈৰ ধনমালা দেৱী, ব্যাস ওজাৰ যি দাইনাপালী, শ্ৰেষ্ঠ দাইনাপালী কোমল চন্দ্ৰ নাথ, আৰু এগৰাকী হৈছে আমাৰ চেৰা ঠেকৰ পাঠেৰঘাটত ঘৰ ইদ্ৰিছ আলী। এই চাৰিগৰাকী মহান শিল্পীক দৰঙী কলাকৃষ্টি উন্নয়ন সংঘই দৰঙী হিৰুমণি বঁটাৰে বিভূষিত কৰিছোঁ। আৰু আজিৰ এই অনুষ্ঠানটোত আমি বিভিন্ন শিতানৰ ব্যক্তিক নিমন্ত্ৰণ জনাইছোঁ। মুখ্যতঃ আমাৰ যিগৰাকী আমাৰ বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশী, তেখেত লোক কলাকৃষ্টিৰ সৈতে সম্পৃক্ত, সৰুৰে পৰাই জড়িত। তেখেতক আমি নিমন্ত্ৰণ জনাইছোঁ, তেখেত নিৰ্দিষ্ট সময়ত আহি এই অনুষ্ঠান উদ্বোধন কৰিছে। তাৰপিছতে আমাৰ যিখন গ্ৰন্থ আজি আমি প্ৰকাশ কৰিছোঁ, ৰাইজৰ হাতত অৰ্পণ কৰিছোঁ, সেই গ্ৰন্থখন উন্মোচন কৰিবৰ কাৰণে সন্মানীয় উপায়ুক্ত মহোদয়ক আমি নিমন্ত্ৰণ জনাইছোঁ, প্ৰণৱ কুমাৰ শৰ্মা, তেখেত আহিছে। তেখেতৰ লগত আৰক্ষী অধীক্ষক ৰাজমোহন ৰয়দেৱো একেলগে আহিছে। গতিকে আমি আটাইখিনিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। ইয়াৰ পিছত আমাৰ বহুত কৰিবলগীয়া আছে। আমি আটাইখিনি লোকশিল্পী, সাংবাদিক, সাহিত্যিক, সকলো স্তৰৰ ৰাইজৰ আমি সহযোগিতা, আন্তৰিকতা কামনা কৰিছোঁ।